Friends, offer দুটা ব্যবহার, offer মাত্র দুটা ব্যবহার. Number 1, rule 1, of is used when the material remains unchanged in the process of manufacture. কোনো বস্তু তৈরি করতে বস্তুটোৱে যদি মূল গুণ নেহেৰুৱায়, কোনো বস্তু তৈয়াৰ কৰোঁতে বস্তুটোৰ যদি মূল গুণ একেই থাকে, তাৰমানে কেমিকেল ইউজ কৰিব নালাগে, ইণ্ডাষ্ট্ৰীত দিব নালাগে, আপোনাৰ ৰাসায়নিক পৰিৱৰ্তন নহয়, কেৱল আকাৰ পৰিৱৰ্তন হয়, কেৱল সাইজ পৰিৱৰ্তন হয়, ভৌতিক পৰিৱৰ্তন হয়, তেন্তে তেনেকুৱা বস্তুৰ আগত আপুনি অফ ইউজ কৰিব. যেনেকুৱা এক্সাম্পল, the table is made gives wood. টেবুলটো কাঠেৰে তৈয়াৰী, কাঠৰ টেবুল তৈয়াৰ কৰোঁতে আপোনাৰ ৰাসায়নিক পৰিৱৰ্তন নহয়, কাঠৰ টেবুল কৰোঁতে সেই কাঠে আপোনাৰ মূল গুণ নেহেৰুৱায়, কাঠৰ মূল গুণ থাকি যায়. সাধাৰণ মিস্ত্ৰী এটাই ৰেন্দা মাৰি গাজাল মাৰি তৈয়াৰ কৰিব পাৰে, ইয়াতে ইণ্ডাষ্ট্ৰী মেচিনত দিব নালাগে, নহয় জানো? তেন্তে ইয়াতে কি হ'ব? অফ. The ceiling is made gives bamboo. Ceiling বেম্বু মানে বাঁহৰ দ্বাৰা বনোৱা হৈছে. ইয়াতে আপোনাৰ কি কৰা হোৱা নাই? কেমিকেল ইউজ কৰা হোৱা নাই. ইয়াতে চিলিং বনাওঁতে সেই বাঁহটো মেচিনত দিব লগা হোৱা নাই, ৰাসায়নিক পৰিৱৰ্তন হোৱা নাই, কেৱল আকাৰহে পৰিৱৰ্তন হৈছে. তেন্তে ইয়াৰ আগত কি দিব? আপুনি অফ দিব. Shoes are made gives leather. জোতাবোৰ চামৰাৰ পৰা বনোৱা হয়. আপোনাৰ জোতা বনাওঁতে আজিৰ পৰা 2-3 বছৰ আগত মুচিবিলাকে, সাধাৰণ মুচিয়ে জোতা বনাইছিল. আপুনি মুচিৰ ওচৰত যাব, আপোনাৰ ভৰিৰ জোখ দিব, মাপ দিব, সেই হিচাপে মুচিয়ে চামৰা লেদাৰ কাটি চিলাই কৰি, হাতেৰে চিলাই কৰি জোতা বনাই দিছে, বা সেনেকুৱা মেচিনো আছিলে, মেচিন দি চিলাই কৰি জোতা বনাই দিছে. সেই জোতা বনাওঁতে, চামৰাৰ পৰা জোতা বনাওঁতে কেমিকেল ইউজ কৰিব নালাগে, ৰাসায়নিক পৰিৱৰ্তন নহয়, কেৱল চামৰাৰ পৰা জোতা হ'ল, আকাৰ পৰিৱৰ্তন হ'ল. তেন্তে তাৰ আগত আপুনি কি দিব? অফ দিব. আমি জানো আকাৰ পৰিৱৰ্তন হ'লে অফ বহে. Number 2 rule, অফ is used in the case of possession. Possession মানে অধিকাৰ, নিজৰ বুলি দাবী কৰা. Origin উৎস, কজ কাৰণ, etc. আপোনাৰ অফ নিজৰ অধিকাৰৰ কথা ক'লে অৰিজিন, উৎস, ক'ৰ পৰা সৃষ্টি হৈছে, সেই উৎস, কজ কাৰণ, কিহৰ বাবে, এনেকুৱা অৰ্থ প্ৰয়োগ কৰিলেও আপোনাৰ অফ ব্যৱহাৰ হয়. এক্সাম্পল চালে আপোনাৰ ক্লিয়াৰ হৈ যাব. হি ইজ অনাৰ, তেওঁ মালিক, গেভছ দিছ বিল্ডিং, এই বিল্ডিংখনৰ, এই অট্টালিকাৰ মালিক তেওঁ. তেন্তে ইয়াতে নিজৰ অধিকাৰ, এই বিল্ডিঙৰ অধিকাৰ কাৰ? তেওঁৰ অধিকাৰ, হিক বুজাইছে, তেওঁৰ অধিকাৰ, নহয় জানো? পছেশ্যন বুজাইছে. তেন্তে আপোনাৰ ইয়াতে কি দিব লাগিব? অফ. হি ইজ অনাৰ অফ দিছ বিল্ডিং. হি কেম এ গুড ফেমিলি, তেওঁ এটা ভাল পৰিয়ালৰ পৰা আহিছে. তাই ভাল পৰিয়ালত, শিক্ষিত পৰিয়ালত জন্মগ্ৰহণ কৰিছে. এটা কি হৈছে? অৰিজিন, উৎস কি? গুড ফেমিলি, ভাল পৰিয়ালৰ পৰা আহিছে. তেন্তে আপুনি ইয়াতে কি দিব লাগিব? she came of a good family. he died COVID-19 বাবে তেওঁৰ মৃত্যু হৈছে. কিহৰ কাৰণে? কজ. আমি জানো পছেশ্যন, অৰিজিন, কজ. কিহৰ কাৰণে তেওঁৰ মৃত্যু হৈছে? তেওঁ কিয় ঢুকাল? COVID-19 কাৰণে. ইয়াতে আমাৰ কজ বুজাইছে, কাৰণ বুজাইছে, সেইকাৰণে ইয়াতে আপোনাৰ কি হ'ব? অফ হ'ব. ক্লিয়াৰ হৈছে অফৰ ব্যৱহাৰ? আপোনালোকে স্ক্ৰীনশ্বট মাৰি লওক, তাৰপিছত আমি গৈছোঁ. তো ফ্ৰেণ্ডছ, আমাৰ ফ্ৰম আৰু অফৰ ব্যৱহাৰ যি কনফ্লিক্ট আছিলে, আপোনালোকে সৰু দুটা ৰুলছ মনত ৰাখিব. আৰু আপোনাৰ কাৰণে এটা হোমৱৰ্কৰ কাৰণে মই এটা দুটামান এক্সাম্পল দিছোঁ, আপোনালোকে হোমৱৰ্ক কৰিম, আমাৰ কমেণ্ট বক্সত কমেণ্ট দিব. শুদ্ধ হ'লে আমি থেংক ইউ জনাম আপোনালোকক. সেইটো হৈছে পেপাৰ ইজ মেড গেভছ বেম্বু. The basket
is made bamboo. ইয়াতে ব্যাম্বুৰ দ্বাৰা বাঁহৰ দ্বাৰা দুটা বস্তু বনোৱা হৈছে আপোনাৰ এটা পেপাৰ বনোৱা হৈছে আৰু এটা বাস্কেট বনোৱা হৈছে আপুনি ইউজ কৰিব লাগে from নাইবা of এই দুটাৰ এটা ইউজ কৰি পেলাই আপুনি আমাৰ কমেন্ট বক্সত জনাব আমি থ্যাংক ইউ জনাম ক'ত অফ হ'ব ক'ত from হ'ব তে আমাৰ ভিডিও ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকে দুনিয়া কমেন্ট দি পেলাই আমাক উৎসাহ জনাই থাকিব যাতে আমি আপোনালোকৰ বাবে উপকাৰ হিচাপে আহিব পাৰো আপোনালোকক যাতে উপকাৰ কৰিব পাৰো তাৰ বাবে আপোনালোকে আমাক কমেন্ট দি থাকিব আৰু কোনোবাই যদি এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই নিশ্চয় সাবস্ক্ৰাইব কৰিব এইখিনি আশা কৰি আজিৰ কাৰণে ভিডিওটো এৰিছো